আসলতে মই আইছো এটা রুটিন ভিজিট লৈ আজি আসলতে এটা রুটিন ভিজিট আমি কই থাকি সঞ্চালক হিসাবে রুটিন ভিজিট এটা কৰিব লাগে এটো এটা কৈছো আৰু যেহেতু ৰিসেন্টলি কিবা এটা উলাইছিল পেপাৰত হেতু সিদ্ধান্ততে এটা সাময়িক এটা বহাল এটা বন্ধ থাকিব হাইন্ধ অপিডিটো নহয় এটা যেটো পেইড ক্লিনিক আছিল হেতু এটা বন্ধ থাকিব আৰু পিছত আমি চিন্তা কৰি চাম আৰু আসলতে এটো এটা উদ্দেশ্য বেলেগ আছিল এটো নিউজত অলপ বেলেগ ধৰণে প্ৰকাশ পালে উদ্দেশ্যটো আছিলে আচলতে ধৰক আমাৰ চিকিৎসকসকলে যিটো প্ৰেক্টিচ থাকে নিজৰ প্ৰাইভেট প্ৰেক্টিচটো সেইটো আচলতে গভৰ্ণমেণ্ট ফালৰ পৰা এলাও আছে কাৰণ ডিউটি আৱাৰ্ছৰ ভিতৰত নহয় ডিউটি আৱাৰ্ছৰ বাহিৰত ডিউটি আৱাৰ্ছৰ বাহিৰত তেওঁলোকে প্ৰেক্টিচ কৰে এতিয়াও কৰি থাকে যোৰহাটৰ চিকিৎসকসকলে বাহিৰত প্ৰেক্টিচ কৰি থাকে আমাৰ উদ্দেশ্য হৈছিল যে যিসকল চিকিৎসকে মেডিকেল কলেজৰ চিকিৎসকসকলে বাহিৰত প্ৰেক্টিচ কৰে সেইটো আমাৰ ইয়াতে কৰিব পাৰে আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ সুবিধা সুবিধা লয় আৰু তাতকৈ কম খৰচত কৰিব পাৰে বহুত কম খৰচত আৰু বেছি কম হ'ব পাৰে আৰু কমাম হয়তো সেইটো পিছত কমিব যাতে তাতে তাৰ কাৰণে কলেজখনৰো অলপ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে পিছত অলপ সহায় হ'ব আৰু ইয়াৰ লগত কাম কৰা মানুহখিনিৰো অলপ সহায় হ'ব অকল ডক্টৰ চিকিৎসকজনে পইচাটো নাপায় এই 400 টকা ইচ্ছা কৰিছোঁ যি আমি হয়তো তাতকৈ অলপ কম বুলি ভাবিছোঁ এতিয়া নকওঁ এতিয়া মই আমাৰ যিহেতু আমাৰ হায়েষ্ট অথৰিটিৰ পৰা আমাৰ এটা ইনষ্ট্ৰাকশ্যন দিছে যে এতিয়া সাময়িকভাৱে এইটো বন্ধ থাকিব সেই আইডিয়াটো আমি এতিয়া চিন্তা নকৰোঁ যিহেতু ইয়াৰ প্ৰতিবাদ হৈছে বা এনেকুৱা আহিছে কিন্তু অপিডি নৰ্মেল অপিডি থাকিব আগত যেনেকৈ যেনেকৈ সেইটো সেইটোতো সেইটোৰ লগত কথাই নাহে আমি যেতিয়া ছাৰ কথা পাতিছিলোঁ তেওঁলোকে এটা কথা কৈছে যে কনিষ্ঠ চিকিৎসকে দিনৰ ভাগত চাই জ্যেষ্ঠ চিকিৎসকে নিশাৰ ভাগত চাব গিনিপিক হজোৱা হয় নেকি নাই নাই সেইটো সম্পূৰ্ণ মিছা কথা সেইটো যোনে কৈছে কনিষ্ঠ চিকিৎসকে কোন নাচায় বোলে অপিডিত কোন নবহে আপোনাক কওকচোন এতিয়া কিমান নবহে যেতিয়া আমি এতিয়া একশ্যন ল'ম কোন নবহে কনিষ্ঠ চিকিৎসকে বহিব লাগিব আৰু সকলোৱে বহে ছিনিয়ৰ ডক্টৰ্ছবিলাক বহিবই ইয়াত অপিডিত নোহোৱাৰ কোনো কাৰণে নাই ইয়াত যে অকল জুনিয়ৰ ডক্টৰ্ছসকলে চলাইছে সেইটো সময়টো মানি ল'ব নোৱাৰোঁ কথাটো আৰু এইটো এইটো আমাৰ প্ৰিন্সিপাল লগতে আছে আপুনি প্ৰিন্সিপালৰ পৰা সেইটো সুধক সেইটো বিষয়ে মই নকওঁ সেইটো সেইটো সম্পূৰ্ণ মিছা কথা আৰু এইটো আমাৰ সেইটো নহয় যে ইয়াত অকল কনিষ্ঠ চিকিৎসকসকলে জুনিয়ৰ ডক্টৰ্ছসকলে ৰাতিপুৱা অপিডি কৰিব আৰু আৰু ছিনিয়ৰ ডক্টৰসকলে সন্ধিয়া পইচা লৈ চাব সেইটো সম্পূৰ্ণ মিছা কথা সেইটো আৰু সম্পূৰ্ণ নহয় আৰু প্ৰিন্সিপালৰ সেইটো কোনো সেইটো আইডিয়া নাছিলে প্ৰিন্সিপালৰ আচলতে আইডিয়া সেইটো আছিলে যে যিহেতু চিকিৎসকসকলে বাহিৰত প্ৰেক্টিচ কৰে গতিকে সেই সময়খিনিত সেইখিনি ডিউটি আৱাৰ্ছৰ ভিতৰত নধৰে কাৰোবাৰ যদি সেই সময়ত ডিউটিও থাকে নহয় সি কৰিব নোৱাৰিব ইয়াতে সি তেতিয়া ইয়াতে বহিব ইয়াত আৰু তাৰ যিটো এটা অংশ পায় এটা অংশ হস্পিটেলে পাব এটা অংশ তাৰ লগত যিখিনি আমাৰ ইয়াৰে কৰ্মচাৰীসকলে পাব আৰু আমাৰ ইয়াৰে এইখিনি সুবিধাখিনি ল'ব লেবৰেটৰীৰ সুবিধাখিনি ল'ব কিন্তু যিহেতু এতিয়া এটা প্ৰতিবাদ হৈছে আৰু পইচাটো অলপ বেছি হ'ব বুলি মই ভাবিছোঁ অলপ সেইটো অলপ বেছি হৈছে সেইটো পিছত সেই বিষয়ে আমি পিছত চিন্তা কৰি এতিয়া আমি সাময়িকভাৱে এইটো বন্ধ ৰাখিছোঁ সেইটো আচলতে যেনেকৈ ধৰিছিলে সেইটো বাৰু ঠিক আছে আমি মানি লৈছোঁ সেইটো আমি এতিয়া বন্ধ কৰিছোঁ আৰু বাকী প্ৰিন্সিপালৰ লগত মই আহি বিষয়ে আলোচনা কৰিছোঁ কেনেকৈ অপিডিটো সুকলমে চলাব পাৰে আৰু তেখেতসকলেতো আমাৰ হিচাপে আমি চাইছোঁ আজি মই গোটেইখিনি অপিডি ফুটফল ভাল ইয়াত বহুত পেচেণ্ট আহে আৰু চবেইতো চিকিৎসা পায়ে আছে অপিডিত এনেকুৱা নহয় যে ইয়াত অপিডিত চিকিৎসা নাপায় মানুহ ঘূৰি গৈছে মই আজি চালোঁ গোটেই ৰেকৰ্ডখিনি আৰু এতিয়া সন্ধিয়া মই এতিয়া আহিম আকৌ এবাৰ আহি ইয়াৰ যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ চাব লগা আছে সেইখিনি চাম আৰু চাই পেলাই আৰু যদি কিবা ব্যৱস্থা কৰিব লাগে এই বিষয়ে আৰু অলপ উন্নতমানৰ চিকিৎসাৰ কাৰণে নিশ্চয় আমি চৰকাৰৰ ফালৰ পৰা বা চৰকাৰক মই আহ্বান জনাম বাৰু মোৰ ডাইৰেক্টৰ সঞ্চালক হিচাপে আৰু সেইখিনি কৰিবৰ কাৰণে ছাৰ আৰু এটা কথা সোধো ছাৰ ইয়াতে যিখন কৰ্মচাৰী আছে বা চিকিৎসাকৰ্মী আছে তেওঁলোকৰ এটা বাৰ্তা গৈছিল যে 8টা বজাৰ পৰা 2টালৈকে অপিডি হয় আৰু সেইসকল কৰ্মচাৰীয়ে যদি 5টা বজাৰ পৰা 7টালৈকে যদি বহিব লগা হয় তেওঁলোকে 12 ঘণ্টা পৰ্যন্ত ডিউটি হ'বগৈ পাৰে সেইটো ক্ষেত্ৰত ছাৰ কিবা সেইটোৱে কৈছিলেতো আচলতে তেওঁৰ উদ্দেশ্য সেইটোৱে আছিলে যে যিখিনি এক্সট্ৰা ডিউটি কৰিব তেওঁলোকেও পইচা পাব অলপ তেওঁলোকেও পালেহেঁতেন কিন্তু মানুহৰ প্ৰাইভেট লাইফ ছাৰ নাইকিয়া হৈ যাব আপোনাৰ এইটো যদি সেইটো বাৰু ঠিকে আছে নে যিকাৰণে প্ৰাইভেট প্ৰেক্টিছ কৰে যদি আপুনি কৈছে কথাটো কৈছিলে যদি তেওঁ যদি কৰে পিছত তেনেকৈ কৰিলে তেওঁ এটা তাৰ কাৰণে মাননি এটা পাব যিহেতু তেওঁৰ এটা এক্সট্ৰা ডিউটি আছে কিন্তু যিহেতু এতিয়া সেইটো সাময়িকভাৱে বন্ধ আছে মানে এই যে পেইড ক্লিনিক বুলি কৈছিলে সেইটো বন্ধ আছে এতিয়া সেইটো অলৰেডি আমাৰ হায়েষ্ট অথৰিটিৰ পৰা ইনষ্ট্ৰাকশ্যন আহিছে যে এতিয়া বন্ধ কৰি দিয়ক আমি পিছত কথা এই বিষয়ে আলোচনা কৰা হয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ18 এপত নিউজ18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ18 এপ